মাঘৰ বিহু আহিল মইনা মাঘৰ বিহু আহিল মেজিৰ জুয়ো জ্বলিল মইনা মেজিৰ জুয়ো জ্বলিল মাঘৰ বিহু আহিল মইনা মাঘৰ বিহু আহিল মেজিৰ জুয়ো জ্বলিল মইনা মেজিৰ জুয়ো জ্বলিল অসমীয়াৰ মন প্ৰাণ ৰঙে ৰখে ভৰিল মইনা ৰঙে ৰখে ভৰিল অসমীয়াৰ মন প্ৰাণ ৰঙে ৰখে ভৰিল মইনা ৰঙে ৰখে ভৰিল ঐ বহাগ বিহু আহিল মইনা বহাগ বিহু আহিল ঢোল পেপাই মাতিল মইনা ঢোল পেপাই মাতিল বহাগ বিহু আহিল মইনা বহাগ বিহু আহিল ঢোল পেপাই মাতিল মইনা ঢোল পেপাই মাতিল গছৰ ডালত খুলি চৰাৰ হিয়া ভঙা কান্দোন মইনা হিয়া ভঙা কান্দোন গছৰ ডালত খুলি চৰাৰ হিয়া ভঙা কান্দোন মইনা হিয়া ভঙা কান্দোন ঐ মাঘৰ বিহু আহিল মইনা মাঘৰ বিহু আহিল জানৈ সতাতে ওই গধূলি হো জিয়ৰি হবলৈ লাগে কত বেলি বুৱাৰী হবলৈ তা লখিমী বুৱাৰী পালেহে জানিব ৰাখিব ঘৰৰে মা জিয়ৰি হবলৈ লাগে কত বেলি বুৱাৰী হবলৈ তা লখিমী বুৱাৰী পালেহে জানিব ৰাখিব ঘৰৰে মানে মইনা পাখৰৈ নলগাব জগৰৈ মানে মইনা পাখৰৈ নলগাব জগৰৈ এবাৰ যৌৱন হেৰাই গ'লে পাবা জানো ঘূৰাই মইনা পাবা জানো ঘূৰাই এবাৰ যৌৱন হেৰাই গ'লে পাবা জানো ঘূৰাই মইনা পাবা জানো ঘূৰাই অজানিতে তোমালোনো কিনো মৰম জাগিল মইনা কিনো মৰম জাগিল তুলসীৰে তলে তলে মৃগ পহু চৰে মইনা আশাৰ বন্তি জ্বলে অজানিতে তোমালৈ মোৰ কিনো মৰম জাগিল মইনা কিনো মৰম জাগিল মাঘৰ বিহু আহিল মইনা মাঘৰ বিহু আহিল মেজিৰ জুয়ো জ্বলিল মইনা মেজিৰ জুয়ো জ্বলিল মাঘৰ বিহু আহিল মইনা মাঘৰ বিহু আহিল মেজিৰ জুয়ো জ্বলিল মইনা মেজিৰ জুয়ো জ্বলিল অসমীয়াৰ মন প্ৰাণ ৰঙে ৰখে ভৰিল মইনা ৰঙে ৰখে ভৰিল অসমীয়াৰ মন প্ৰাণ ৰঙে ৰখে ভৰিল মইনা ৰঙে ৰখে ভৰিল ঐ বহাগ বিহু আহিল মইনা বহাগ বিহু আহিল ঢোল পেপাই মাতিল মইনা ঢোল পেপাই মাতিল বহাগ বিহু আহিল মইনা বহাগ বিহু আহিল ঢোল পেপাই মাতিল মইনা ঢোল পেপাই মাতিল গছৰ ডালত খুলি চৰাৰ হিয়া ভঙা কান্দোন মইনা হিয়া ভঙা কান্দোন গছৰ ডালত খুলি চৰাৰ হিয়া ভঙা কান্দোন মইনা হিয়া ভঙা কান্দোন ঐ মাঘৰ বিহু আহিল মইনা মাঘৰ বিহু আহিল পথাৰত বুয়ে ৰুই আছিলো মোৰ চেনাইতি চেৰে পাকো নকৰো
চেৰে পাকো নকৰো ভয় গোৱালৰে জীয়ৰী ৰদে বৰষুণে ভৰে মোৰ চেনাইতি থাকো পালৰ ৰখীয়া হৈ আলি দিব নাজানো পানী ৰাখিব নাজানো আলি দিব নাজানো পানী ৰাখিব নাজানো এতিয়াহে বুজিলো মই গোৱালৰে জীয়ৰী ৰদে বৰষুণে ভৰে মোৰ চেনাইতি থাকো পালৰ ৰখীয়া হৈ আলি দিব নাজানো পানী ৰাখিব নাজানো আলি দিব নাজানো পানী ৰাখিব নাজানো এতিয়াহে বুজিলো মই গগনা দেহি ঐ লাহৰি গগনা দেহি ঐ গগনা ঐ কিহেৰে গগনা ঐ কিহেৰে বা অহাবাৰ বহাগত দেহি ঐ তোমাৰনো নিশ্চয় এনেদৰে দেখিছে সমগ্ৰ পৰিৱেশ দেখুৱাইছোঁ যে টিহুটো ভোগালী বিহুক আদৰাৰ কাৰণে ব্যাপক প্ৰস্তুতি চলিছে আৰু ইয়াতে টিহুৰ খৈলাগুৰি পথাৰত টিহুৰ মাঘী উৎসৱ পালন কৰা হ'ব কেইবাদিনৰ কাৰ্যসূচীৰে উদ্যোক্তাসকল মোৰ লগত আছে আপোনাৰ পৰা জানিম যে কি কাৰ্যসূচী ইয়াতে ৰখা হৈছে আৰু কেনেকুৱা ধৰণে ভোগালী বিহু উদযাপন কৰা হ'ব যে ভোগালী বিহুৰ কাৰণে আমি প্ৰস্তুতি সমিতিয়ে আজি তাৰমানে যে বিহু নৃত্যৰ মাজেৰে সমূহভাৱে নাৰা কটা আমাৰ প্ৰতিযোগিতা আছিলে নাৰা আমি তাৰমানে যে আজি বিহু নাচ দি পেলাই আমি পথাৰত আমি তাৰমানে যে ভোগালী বিহুৰ কাৰণে মেজি তৈয়াৰ কাৰণে নাৰা আমি কাটিছোঁ আৰু এই নাৰাৰ দ্বাৰা আমি মেজি প্ৰস্তুত কৰিম আৰু এই কাৰ্যসূচী আপোনালোকে ভোগালীৰ উৎসৱ হিচাপে আমি এইটো তাৰমানে যে 2 তাৰিখৰ পৰা 2, 3 আৰু 4 আমি 3টা কাৰ্যসূচীৰে আমি পালন কৰিছোঁ আজি আমাৰ প্ৰথম নাৰা কটা কম্পিটিশ্যন কালি আমাৰ ফ্লেগ হোষ্টিং আছে শ্বহীদ তৰ্পণ আছে মানে ভাগৱত পাঠ আছে নিশ্চয়কৈ বিভিন্ন ধৰণৰ কাৰ্যসূচী তেওঁলোকে ইয়াতে ৰাখিছে আৰু সমগ্ৰ পৰিৱেশ মই দেখুৱাইছোঁ যে ইতিমধ্যে সাজু হৈ উঠিছে এখন নাৱৰ আৰ্হিত ভেলাঘৰ ইয়াতে নিৰ্মাণ কৰা হৈছে লগতে মেজি আৰু এয়া চাওক যে সকলোকে দেখুৱাইছোঁ সকলো ওলাই আহিছে পথাৰত আৰু তেওঁলোকে সমূহীয়াভাৱে বিহু পালন কৰাৰ যি প্ৰস্তুতি সেয়া দেখিবলৈ পাইছোঁ আৰু গীতে নৃত্যই আচলতে ইয়াতে মুখৰ হৈছে সমগ্ৰ পৰিৱেশ পোনে পোনে সমগ্ৰ পৰিৱেশ দেখুৱাইছোঁ আৰু এনেদৰে টিহুটো ভোগালী বিহুৰ আমি ব্যাপক উৎসাহ দেখিবলৈ পাইছোঁ যিহেতু নৱবৰ্ষৰ আনন্দৰ মাজতে এনেদৰে আমি ভোগালী বিহুৰ আনন্দ দেখিবলৈ পাইছোঁ এনেদৰে টিহুত আমি ভোগালী বিহুৰ প্ৰস্তুতি দেখিবলৈ পাইছোঁ